আন এক ব্রেকিং নিউজ দৰঙৰ আউলা চৌকাৰ 15 নং ৰাষ্ট্ৰ ঘাইপথত পথ দুৰ্ঘটনা সংঘটিত হৈছে অচিনাক্ত বাহনে মহতিয়ালে বাইক আৰোহী গুৰুতৰভাৱে আহত বাইক আৰোহী গৰাকী দুৰ্ঘটনাগ্ৰস্ত পালসার বাইকখনৰ নম্বৰ হৈছে AS13L0396 উদ্ধাৰ হোৱা নাই আহত বাইক আৰোহী গৰাকীৰ পৰিচয় গুৰুতৰভাৱে আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পুনৰ জনাইছো দৰঙৰ আউলা চৌকাৰ 15 নং ৰাষ্ট্ৰ ঘাইপথত পথ দুৰ্ঘটনা সংঘটিত হৈছে অচিনাক্ত বাহনে মহতিয়ালে বাইক আৰোহী গুৰুতৰভাৱে আহত বাইক আৰোহী গৰাকী দুৰ্ঘটনাগ্ৰস্ত পালসার বাইকখনৰ নম্বৰ হৈছে AS13L0396 উদ্ধাৰ হোৱা নাই আহত বাইক আৰোহী গৰাকীৰ পৰিচয় গুৰুতৰভাৱে আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে খবৰ আৰু আছে সময় বিৰতি